Hello everyone, welcome back to another vlog. Swagatam janaisu swiggy order bahele jabol loisu aru as usual officer por ahi okoman race loi pela dekhilu sumue aku order dise as usual hodai to etia kotha to enoka dhoronor aji vlog tu beshi dikhol nokoru aru duta man information kom boli apnalogor chole ahilu niviku dekhon hetu hol je short or babe eta notun channel khulisu jitu ami okolue janu je jeneke instagram reel teneke youtube short eta ahise tat mane hokolue dangor dangor youtuber e koise je eta belek channel hole bhal ekata channel lo jodi horuk mane short ke dimu eta mo bhaskor totu short ke dibo porba purbanchol to dibo por কিন্তু এটা বেলেগ চেনেল খুলিলে ভাল বুলি কৈছে আৰু হে হেতুকে মই ভাবিছো যে বহুত এই ভাস্কৰত চেনেলৰ কিছমান বা পুৰণা সাবস্ক্রাইবাৰ বা নতুন সাবস্ক্রাইবাৰে নতুন মানে ডেইলি ব্লগ দিয়াৰ আগৰ কথা কৈ আছো তেওঁলোকে এই ভাস্কৰত চেনেলত ইনফৰমেচন লোৱাটো বিচাৰিছে মানে পোৱাটো আৰু হে ভাবিছো যে বাস যেটো শর্টৰ যেটো নতুন চেনেল মই খুলিছো তাত মই যিকোনো ইনফৰমেচন সাকৰি ৰিলেটেড বা আমাৰ ধৰি লওক সাকৰিয়ে হওক বা কি বুলি কয় আমাৰ এনি ইনফৰমেচন জাতি জনগোষ্ঠী বা নিউজ হওক বা এপিডিচিএল আপডেট চাকৰিৰ আপডেট বা কুকুৰ এনেকৈ যেনেকৈ আহিছে যেনে এইটো ভয় হৈছিলোঁ এই কুকুৰ বহুত ভয় লাগে আৰু যিকোনো পূৰ্বাঞ্চলৰ জাতি জনগোষ্ঠী নিউজ বা বাতৰি বা যিকোনো ইনফৰমেশ্যন শ্বৰ্টকৈ মই দিম বুলি ভাবিছোঁ সেই চেনেলটোত গতিকে আপোনালোকে সেইটো চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি মোৰ বিশ্বাস আপোনালোকে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে নতুবা ভাস্কৰ শ্বৰ্টছ তাত গৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক সৰু সৰুকৈ ভিডিঅ' দিম 15 ছেকেণ্ড টপ টপ শুনিব আৰু আপডেটো হৈ থাকিব সেইটোৱে খেলি খেলা চাব এটা কোন কোন জিকিছা কোন আহিছে হা তুমি বেট দিছিলা বেট ধৰিলা নে বল কৰিলা বা বঢ়িয়া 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 কি ধুনীয়া খেলিছে অঁ আপুনি মেইন না আপোনাক মেইন আপুনি হাঁহি এটা দিয়ক বঢ়িয়া এই নিমপাত যে এইবোৰ এই নিমপাত ষ্টিমাৰ কিনি ল'ব লিংক ডেছক্ৰিপশ্যনত দিয়া আছে ষ্টিমাৰত নিমখ আৰু এই নিমপাত দি পেলাই হেৰি ল'ব ভাত ল'ব ভাল আৰু আপোনালোকক চুইগিটো অহালৈকে এটা কথা কওঁ যদি কোনোবা যদি গেমত ইণ্টাৰেষ্ট আপোনালোকে ফেচবুকৰ গেমিং চেনেল খুলিব পাৰে গেমিং পেজ ইউটিউবত ভিডিঅ' বনোৱা ফেচবুকত ভিডিঅ' বনোৱা ইউটিউবত গেম খেলাকৈ বেছি ধৰক উপাৰ্জন কৰিব পাৰিব ফেচবুক গেমিঙত এই চুইগি মহাশয় মোৰ ঘৰ এইটো ৰাস্তাত আহিব লাগে এইডোখৰত গৈ ৰৈ আছে মই নিজে বিচাৰি আহিছোঁ সি ফোনো কৰা নাই তাত ৰৈ আছে মই তাত মাতি দিছোঁ জমনি দেই জীৱনত থেংক ইউ কি ধুনীয়া ট্ৰেণ্ড আমাৰ ঘৰত ৰাতিপুৱা খোজকঢ়া মজা বেলেগ আকৌ দেই মই 8:30 উঠো খোজকাঢ়ো মানে হৈ গ'ল আৰু লকডাউন হৈ যাব অ নিবি এনেকে জুমি লৈছে ভিতৰলৈ ডাঙৰ কথা আকৌ এটা নহয় এটা পিছত এটা হৈ থাকে আকৌ এচিৰ ভিতৰেদি পানী পৰিছে ইটো চক বুজিছেনে এইটো পানী পৰি আছে এইটো সেইটো এতিয়া আৰিফ দাক মাতিলোঁ তেওঁ কৈছে যে কুমাৰণী এইফালে এজন পাইপ গৈছে ন বাহিৰলৈ সেই কুমাৰণীয়ে বাঁহ পাতে তো সেই পাইপডাল ব্লকেজ হৈ গ'লে এই পানীটো ফৰ্চত পঠিয়াব নোৱাৰে কাৰণে সেইটো গতিকে পিছফালে যাওঁ চমু যাব অলপ চমু ষ্টাইল গৈছে পিছফালে যাবতো গতিকে সেইটো মেৰামতি কৰি লওঁগৈ বলক আৰু এতিয়া কথাটো হ'ল এইটো গতি আৰু এইডাল কুমাৰণী এইডাল এইডাল পেলাই দিলোঁ এইডাল পেলাই দিলোঁ আৰু এইটো কুমাৰণী টাইট বহুত টাইট এডাল কিবা সৰু এডাল ভৰাব লাগিব দাখন দাখন চুমুৱাই দিলে তাৰপিছত এইডাল বাঁহডাল এইডাল অকণ কাটিলোঁ ক্ষীণকৈ এইফালে এনেকৈ এইটো এনেকৈ ভৰাই দিলোঁ ন' প্ৰব্লেম একো নাই ইয়াত কুমাৰ ভণ্টিয়ে চাহ বনাইছে দিছেনে মোলৈ নিদিয়ে আৰু এই মিঠাই ল'লে আৰু কি আনিছে এইফালে অঁ ইয়াত দোচা আনিছে দোচা খাবলৈ মন গৈছে বোলে ইয়াৰ অ'কে ডান আমি খাম দাখন থৈ লওঁ এতিয়া এ চিটো আকৌ এতিয়া লগাই চাওঁ চাওঁ কিয় হ'ব এ চি চুইচটো অন দিয়াবাকে কৰিলোঁ পানী নপৰিবি দেই
হে ভগবান, এসিয়ে পাওয়ার কনজিউম কিমান করে, আমি এঘন্টা লগালে কিমান হয়, সেটা মই আপনার কম্পিউটার দেখাই দিছো, বলো কেনেকে চাব পারি, আপনি এঘন্টা লগালে কিমান হয় চাব পারি, কেনেকে কনজামশনটো চেক করে চাবলে হলে বোলে এসি পাওয়ার কনজামশন ক্যালকুলেটর তাত ক্লিক করব, মই এলজি কারণে এলজি ক্লিক করলো, এই ওয়েবসাইটটো ক্লিক করে লব, তারপর ইয়াত আপনি সব প্রোডাক্ট টাইপ স্প্লিট নে উইন্ডো স্প্লিট এসি কিমান টন, 1.5 টন স্টার রেটিং 2 স্টার আর 5 টাকাকে ধরে লো, আমার 4.95 টাকা হয় পার ইউনিট, তো এই মানে 5 টাকা ধরছো, সাবমিট করে দিল 15,024 টাকা, 15,024 টাকা 10 ঘণ্টাকে প্রতিদিনে 8 মাহর, 8 মাহ মানে 240 দিন, 240 দিনত 15,024, মই এটা যদি 15,024 ডিভাইডেড বাই 240 মারো তেতিয়া 62 টাকা প্রতিদিনে, আর যেহেতু প্রতিদিনে 10 ঘণ্টা কই, তো মই ডিভাইডেড বাই 10 করে দিছো, তো পার আওয়ার 6 টাকা 26 পয়সা, মানে 7 টাকা খরচ হয় বলে ধরে ললো, পড়িয়া এইটো এক সিস্টেম নাই, পানি পইছে দিছেনে, পানি পইছে বলো, পানি পইছে, উপায় নাই, এটা ইউটিউব চাম, আসলে মেকানিক যে আরিদাক যদি ফোন করলো তো নয়লে মাতিব বলে কে, গতি ইউটিউব চাই রা নয় আকো মাতিব বলে, এই তুই পিছ এই তুই বলে ভাই মাথা গরম হয়ে যায়, বিশ্ব কম ইমান ধুনিয়া বলো, এইটো স্টাইলত ধুব লাগে, এইটো স্টাইলত ধুব লাগে, এই ব্রাঙলটো এনেকে ধুব লাগে, তারপর নকিটা ধুব লাগে, ওকে অরুণ কি হল, অরুণ দুন কি হল, কোন পড়লে, কত আছে দাদা, কত পড়লে, কেনেকে পড়লে, দুপুস কেনেকে দুন, দুপুস আকো আকো দেখাই দে, কেনে পড়লে, দুপুস কত পানি, মায় মোহারি দিলে দে, তাই নহলে চিন্তা, কিবা এটা পড়ি থাকিলে মোহাৰিবই লাগিব, মানে হা কি আমাৰ নিবি চাফ চিকুণ ন ধুন, এতিয়া আহি পেলাই ইউটিউবৰ যিহেতু শ্বৰ্ট চেনেলটো বনাব লাগে, কভাৰ পিকচাৰ দিব লাগে, লগো দিব লাগে, লগোটো মোৰ তাতে মোৰ চিংগল ফটো এখন থাকিব, কিন্তু তাৰ আগত ভাস্কৰ আমাৰ যিটো এইটো ডেইলী ব্লগ, ডেইলী ব্লগৰ চেনেলটো অকণমান কভাৰ পিকচাৰখন চেঞ্জ কৰি মই দেখুৱাইছোঁ আপোনালোকৰ, এনে লাগিছে নিভি এণ্ড ফেমিলি এ চেনেল উইথ ফেমিলি ব্লগ, নিউ ভিডিঅ' এভৰি অল্টাৰনেট ডেইজ, এইটো অল্টাৰনেট মানে এদিনেই এদিনটো কনফাৰ্ম দিমেই, কিন্তু ৰেগুলাৰো আহিব পাৰে, তো দি থৈছোঁ, ইয়াত হেৰি আছে আৰু আমি য'ত ত'ত যাব পাৰোঁ, গাড়ী চাড়ী সেইটো কাৰণে দি দিছোঁ, হাঁ তাৰপিছত আপোনাৰ ধৰক এইবিলাক কি কি কৰিছোঁ কি কি নাই, কথা নেচাৰ চৰাই চিৰিকটি এইবিলাক আছে, ফলোৱাৰ্ছ পূৰ্বাঞ্চলতো দি দিছোঁ, থাম্বা বঢ়িয়া, আকৌ ইয়াৰ পিছত শ্বৰ্টছৰ কাৰণে আৰু এইটো চোফা আনি ইয়াত ভৰাই দিলোঁ, ইয়াত নিভিয়ে খেলে যে আজিকালি খুব খেলা হৈছে মানে, ঠিক আছে অলৰেডি পাছত লগ কৰি আছোঁ, আপোনালোকে চেনেলটো খুলি পেলাই এইটো চাই ল'ব, দেউন দেউতাৰ নামটো কি, দেউতাৰ নামটো কি, দেউতা কি, দেউতা কোনটো, দেউতা কোনজন, বিদি, ধন দেউতাৰ নামটো কি, কি দান, আৰু আৰু দত্ত কোৱা, অ' ধন দেউতাৰ নামটো কি, এডিট কৰিলোঁ শ্বৰ্টছ, ভাস্কৰ শ্বৰ্টছ ডেছক্ৰিপশ্যনত দিয়া আছে, আৰু এইটো ফটো ফটো মাৰি লগালক দিছিলোঁ মোবাইলত, মাৰি সেইটো নিভি চলে জানো দিয়ে কি কৈছে, আজি মা খানা কিহেৰে, ক্লাছ কৰিছে নেকি, নাই বিলাহী দি দিলে চব্জি ভাতকেৰেলা, তাৰপিছত পনীৰ অকণমান, মই মাছ আনিম বুলি ভাবিছিলোঁ, কাইলৈ আনিম, অফিচলৈ যাওঁ বোলে 11টা বজাত ওলাই পেলাই বজাৰ কৰোঁ, আ নিবি কি কৈছে, নিবি হুই গল,
খালে মাম খালে মানে মাম খালে ওলাইছে ভাত খালে আৰু তাইক ভালদৰে দেখুৱাম আৰু এতিয়া আপোনালোকে ইনফৰমেশ্যন পাবলৈ হ'লে ভাস্কৰ দত্তৰ ব্লগৰ মাজে মাজে আজি যেনেকৈ এচি কথা দেখুৱালোঁ তো সেই তেনেকৈ ভাস্কৰ দত্তত ধৰক কিছুমান বস্তু দি থাকিম কিন্তু ডাইৰেক্ট ইনফৰমেশ্যন বুলি ক'লে ভাস্কৰ শ্বৰ্টছ ঠিক আছে আৰু পূৰ্বাঞ্চলটো পূৰ্বাঞ্চলেই ট্ৰেভেল অমুক তামুক এতিয়া বাই বাই টেক কেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আমাৰ লগত জড়িত হ'ব বাই বাই।